নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মিল আসাম, য'ত অসম গভৰ্ণমেণ্টৰ লগতে বিভিন্ন ধৰণৰ চাকৰি আৰু প্ৰয়োজনীয় তথ্য পাতিসমূহ যোগান ধৰা হয়। আজি এটা নতুন বিষয়লৈ আপোনালোকৰ আগত আহিছোঁ। বিষয়টো হৈছে SSCGD ফিজিকেল টেষ্টৰ বাবে কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব, এই বিষয়ে আমি আজি আলোচনা কৰিম। বহুতো ষ্টুডেণ্টৰ আমাক লগ পাই কমেণ্ট কৰিছিল বা লগ পাই কৈছিল যে দাদা বনাব, আপোনাৰ ইয়াৰ ওপৰত এটা ভিডিঅ' লাগে। সেইহেতুকে আজি অফিচিয়েল নটিচখনত কিনো কি কি ডকুমেণ্টৰ কথা উল্লেখ কৰা হৈছে, যদি আপোনালোকেও ফিজিকেল টেষ্ট দিব তেতিয়াহ'লে GD ফিজিকেল টেষ্ট যদি আপোনালোকে দিব অহা 13 তাৰিখৰ পৰা এইখিনি পৰীক্ষা অনুষ্ঠিত হ'ব, তেতিয়াহ'লে এই ভিডিঅ'টো এবাৰ চাই লওক আৰু ভিডিঅ'টো শেষলৈকে চাব, যাতে আমাৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব আমি সেই সম্পৰ্কে সবিশেষ আলোচনা কৰিম। আৰু যদি চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, যাতে আমি আপলোড কৰা প্ৰত্যেকটো ভিডিঅ' আপোনালোকে পোনপ্ৰথমে লাভ কৰে। আৰু কাষৰ বেল বটনটো প্ৰেছ কৰিব, বেল বটনটো প্ৰেছ নকৰিলে আমাৰ নটিচবিলাক আপোনাৰ যিবিলাক আমাৰ ভিডিঅ' আপলোড হয় ভিডিঅ' আপলোডৰ নটিচসমূহ আপোনালোকে লাভ নকৰিব। আৰু ভিডিঅ'টো যদি প্ৰয়োজনীয় বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি ভাল পায় লাইক কৰিব, যাতে বন্ধু বান্ধৱীসকলৰ আপোনালোকৰ যিখিনি লগৰ আছে সেইসকলৰ যিসকলে GD এক্সাম দিব তেওঁলোকৰ আমাৰ ভিডিঅ'বোৰ নাপাব পাৰে, সেই ভিডিঅ'বোৰ যদি শ্বেয়াৰ নকৰে তেতিয়াহ'লে তেওঁলোকেও লাভ নকৰিব আৰু তাৰ ফলত তেওঁলোক লাভৱান নহ'ব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। হয়, SSCGDৰ ফিজিকেল টেষ্টসমূহ অহা 13 আগষ্টৰ পৰা অনুষ্ঠিত হ'ব। আগষ্ট আৰু ছেপ্টেম্বৰ মাহৰ এই দুইটা মাহতে অনুষ্ঠিত হ'ব। পৰাপক্ষত আমাৰ অসমত আগষ্টৰ 13 তাৰিখৰ পৰা আৰম্ভ হ'ব টেষ্টসমূহ। ইয়াত বহুতো ষ্টুডেণ্টৰ 13 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব, কিছুমানৰ 16 তাৰিখ বা 14 তাৰিখৰ পৰীক্ষাসমূহ আছে বা তাৰ পিছৰ ডেটসমূহতো আছে। তাৰ কাৰণে কিছুমান ডকুমেণ্টৰ প্ৰয়োজন হ'ব, যিসমূহ ডকুমেণ্টৰ কথা আমাৰ এডমিট কাৰ্ডখনত কেইখনমান ডকুমেণ্টৰ কথা উল্লেখ কৰা হৈছে, তাৰ উপৰি কেইখনমান আৰু আন ডকুমেণ্টৰ দৰকাৰ হ'ব। সেই ডকুমেণ্টসমূহৰ বিষয়ে আমি আজি আলোচনা কৰিম। বিভিন্ন ব্যক্তিৰ ধৰেদি বা বিভিন্ন মিডিয়াত বিভিন্ন ধৰণৰ ডকুমেণ্টৰ কথা কোৱা হৈছে, সেই ডকুমেণ্টসমূহক লৈ আমাৰ ষ্টুডেণ্টসমূহ বিভ্ৰান্তিত আছে যে কি ডকুমেণ্ট লাগিব কি কথা ইত্যাদি। কিছুমানে কৈছে যে কাষ্ট চাৰ্টিফিকেটখন চেণ্ট্ৰেলৰ কাষ্ট চাৰ্টিফিকেট হ'ব লাগিব, ষ্টেটখন একচেপ্ট নকৰিব ইত্যাদি ইত্যাদি কথা। সেইহেতুকে আজি ভিডিঅ'টো আমি বনাবলগীয়া হ'ল। যদি আপুনিও SSCGDৰ ফিজিকেল টেষ্ট দিব তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাই থাকক। SSCGDৰ কাৰণে প্ৰথম প্ৰয়োজনীয় ডকুমেণ্টখন হ'ব, তাৰ বাবে আপোনাক প্ৰথম বস্তু লাগিব আপোনাৰ এডমিট কাৰ্ড, মেট্ৰিকৰ এডমিট কাৰ্ডৰ কপি এটা বা তাৰ চাৰ্টিফিকেট কপিটো, যিটোত আপোনাৰ ডেট অফ বাৰ্থ উল্লেখ আছে। 2 বছৰত আমাৰ ডেট অফ বাৰ্থ মেট্ৰিকৰ এডমিট কাৰ্ডবিলাকত ডেট অফ বাৰ্থ উল্লেখ নাছিল, যদি তেনেকুৱা আপোনালোকৰ এডমিট কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকৰ মেট্ৰিকৰ এডমিটৰ চাৰ্টিফিকেটখন বা হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেটখনত য'ত ডেট অফ বাৰ্থ উল্লেখ আছে সেইখনে কাম আহিব। ইয়াৰ পৰা SSCয়ে আপোনালোকৰ ডেট অফ বাৰ্থ যিটো আপোনালোকে এক্সামৰ সময়ত দিছিল সেই ডেট অফ বাৰ্থটো টেলি কৰিব। দ্বিতীয় ডকুমেণ্টটো লাগিব আপোনালোকৰ পাছকৈ পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ, যিখন কালাৰ ফটোৰ হ'ব লাগিব। তৃতীয় বস্তুটো হৈছে আপোনালোকৰ ফটো আইডি প্ৰুফ, অৰ্থাৎ পান কাৰ্ড বা ভোটাৰ আইডি কাৰ্ড য'ত আপোনাৰ ফটো সংলগ্ন আছে আৰু ডেট অফ বাৰ্থটো কাৰেক্ট আছে। আমাৰ নাম্বাৰ 5 হৈছে PRC, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন আপোনালোকক লাগিব। যদি আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট নাই তেতিয়াহ'লে আপোনালোকক মেডিকেল টেষ্টত যদি আপোনালোকে ৰান হোৱাৰ পিছত আপোনালোকক ৰিজেক্ট কৰা হ'ব পাৰে। তাৰ পৰা হৈছে কাষ্ট চাৰ্টিফিকেটখন অনিবাৰ্য, কিন্তু কাষ্ট চাৰ্টিফিকেটৰ এটা কণ্ডিশ্যন আছে, বহুতৰ এই কাষ্ট চাৰ্টিফিকেট লৈ অলপ বিভ্ৰান্তিটো আছে যে কাষ্ট চাৰ্টিফিকেটখন ষ্টেট নে চেণ্ট্ৰেল হ'ব লাগে, কিন্তু এইখন আমাৰ ষ্টেটৰ চাৰ্টিফিকেট হ'ব বা চেণ্ট্ৰেলৰ চাৰ্টিফিকেটৰ কথা নাই। এটা এপ্লাই কৰোঁতে এটা ফৰ্মেট দিয়া হৈছিল, সেই ফৰ্মেটটো অনুসৰি এই কাষ্ট চাৰ্টিফিকেট হ'ব লাগিব। মই আপোনালোকক ফৰ্মেটটো দেখাই দিছোঁ, কোনটো ফৰ্মেটৰ কথা মই উল্লেখ কৰোঁ। যদি আপুনি STSC কেণ্ডিডেট হয় তেতিয়াহ'লে এই ফৰ্মেটটো আপোনালোকক দৰকাৰ হ'ব। এই ফৰ্মেটটো আপোনালোকৰ প্ৰথম এপ্লিকেশ্যন টাইমত যিটো আপোনালোকৰ এপ্লিকেশ্যন ওলাইছিল সেই এপ্লিকেশ্যনৰ লগত আছিল। এই ফৰ্মেটটো আপোনালোকে SD অফিচ বা DC অফিচৰ পৰা ছাইন আৰু চিল কৰা ছিগনেচাৰ মৰাই নিব লাগিব। এইখনে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটৰ কাম কৰিব। যদি OBC হয় OBC কাৰণেও এটা ফৰ্মেট তলফালে দিয়া হৈছে, যিটো আপোনালোকৰ আমাৰ ইয়াত এইটো OBC কাৰণে ফৰ্মেট। এই OBC ষ্টুডেণ্টসকলে এই ফৰ্মেটটো লৈ যাব লাগিব। আৰু তাৰ লগতে বহুতো NCLৰ কথা ওলাইছিল, NCLৰ ইয়াত কোনো NCL থকা নথকাৰ লগত কোনো উল্লেখ কৰি দিয়া হোৱা নাই ডকুমেণ্টটোত। সেইটোকে আপোনালোকে NCL চাৰ্টিফিকেট নাথাকিলেও কোনো অসুবিধা হোৱা নালাগে, আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন অৰিজিনেলখন লৈ যাব, লগতে ইয়াৰ ফৰ্মেটটো আপোনালোকে এইখন কাষ্ট চাৰ্টিফিকেটখন আপোনালোকৰ বনাই ল'ব। যদি আজি বনাই থোৱা আছে ভাল কথা, যদি বনোৱা নাই তেতিয়াহ'লে ফৰ্মেটটো আজিয়ে ডাউনলোড কৰক আৰু ডাউনলোড কৰি আপোনালোকে এই বস্তুখন প্ৰিণ্ট কৰি ছিগনেচাৰ কৰাই নিব, তেতিয়াহে আপোনালোকক তাত সোমাবলৈ দিয়া হ'ব বা আপোনালোকক পৰীক্ষা দিবলৈ দিয়া হ'ব। আৰু যদি আপুনি এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে এক্স ছাৰ্ভিচমেনৰ চাৰ্টিফিকেটৰ
সেই কপিটো আপোনালোকে আকৌ একে কথাই ডি চি বা আপোনাৰ ডি এছ ডি অফিচৰ পৰা আপোনালোকে চিল এণ্ড ছিগনেচাৰ মৰাই নিব লাগিব। আৰু এটা ডকুমেণ্টৰ কথা মই ক'বলৈ পাহৰিছোঁ, যদি আপোনালোকে এপ্লাই কৰাৰ সময়ত আপোনালোকৰ এজ ৰিলেক্সেশ্যনৰ লগতে চেছ ৰিলেক্সেশ্যন দিছিলে, অৰ্থাৎ বুকুৰ জোখৰো ৰিলেক্সেশ্যন যদি বিচাৰিছিল বা হাইটৰ যদি ৰিলেক্সেশ্যন বিচাৰিছিল, হাইটটো ছোৱালী আৰু ল'ৰাৰ দুয়োটাৰ কাৰণে প্ৰযোজ্য, কিন্তু চেছৰটো অকল ল'ৰাৰ কাৰণে প্ৰযোজ্য, যদি তাৰ কাৰণেও ফৰ্মেট দিয়া হৈছে তেতিয়াহ'লে আপোনালোকে সেই ফৰ্মেটখন ফিল আপ কৰি নিব লাগিব, নহ'লে তাত আপোনালোকক বহিবলৈ দিয়া নহ'ব বা আপোনালোকে সেই ৰিলেক্সেশ্যনটো নাপাব। যদি আজিও আপোনালোকে এই ডকুমেণ্টসমূহ এতিয়ালৈকে আপোনাৰ ওচৰত নাই বা ফুলফিল কৰা নাই, তেতিয়াহ'লে আপোনালোকে অনুগ্ৰহ কৰি অতি সোনকালে ডকুমেণ্টখিনি যোগাৰ কৰি ৰাখক, যাতে কাৰণ এদিনীয়া কাম নহয়, অফিচিয়েল কাম যেতিয়া অকণমান দীঘল হ'ব, আপোনালোকে আজিও কামটো যদি কৰা নাই এতিয়াও কৰি থওক। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ ভিডিঅ'টো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে ভৱিষ্যতে আপোনালোকে আমাৰ ভিডিঅ'বোৰ লাভ কৰে। ধন্যবাদ।